নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি আমি এই ভিডিঅ'টোত ইংৰাজী গ্ৰামাৰৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰিপজিশ্যনৰ বিষয়ে আলোচনা কৰিম আৰু তাৰ কেইটামান শ্বৰ্ট ট্ৰিক্ছৰ বিষয়ে আপোনালোকক ক'ম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভালদৰে চাব আৰু আপুনি যদি আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে তেন্তে অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল বটনটো প্ৰেছ কৰি দিব তেন্তে আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ইউজ অফ প্ৰিপজিশ্যন এট ইন অ'ন আমি প্ৰথমে এটৰ ব্যৱহাৰৰ বিষয়ে জানোৱা হওকচোন নিৰ্দিষ্ট সময় সৰু ঠাই সৰু নগৰ আদি বুজাবলৈ এড ব্যৱহাৰ কৰা হয় তলৰ উদাহৰণটো লক্ষ্য কৰক দি থিয়েটাৰ উইল বিগিন ডেছ ছেভেন পি এম ইয়াত থিয়েটাৰখন আৰম্ভ হোৱাৰ কথা কৈছে আৰু সাত বজাতো নিৰ্দিষ্টকৈ দিয়া আছে গতিকে আমি এড ব্যৱহাৰ কৰিব পাৰোঁ দি থিয়েটাৰ উইল বিগিন এট ছেভেন পি এম আপোনালোকে নিশ্চয় বুজি পাইছে দি থিয়েটাৰ উইল বিগিন এট ছেভেন পি এম ইয়াৰ পাছত সৰু ঠাইৰ ক্ষেত্ৰত এড ব্যৱহাৰ কৰা হয় মধু লিভ্ছ ডেছ এ ভিলেজ ভিলেজটো উল্লেখ কৰা আছে যিহেতু ভি ভিলেজ মানে গাঁওবোৰ সৰু হয় সৰু ঠাই গতিকে আমি ইয়াতো এড ব্যৱহাৰ কৰিব পাৰোঁ মধু লিভছ এড এ ভিলেজ ইয়াৰ পাছত সৰু নগৰৰ ক্ষেত্ৰতো এড ব্যৱহাৰ কৰা হয় মিষ্টাৰ বৰা লিভছ ডেছ নগাঁও নগাঁওখন এখন নগৰ কিন্তু ইয়াতকৈ ডাঙৰ ডাঙৰ নগৰবিলাকত আমি ইন ব্যৱহাৰ কৰিম গতিকে মিষ্টাৰ বৰা লিভছ এট নগাঁও ইয়াৰ পাছত ফাল বা দিশ কথাটো মন কৰিব ফাল বা দিশ সেইটো ক্ষেত্ৰতো আমি কেতিয়াবা কিছু ক্ষেত্ৰত এড ব্যৱহাৰ কৰোঁ ইয়াৰ উদাহৰণটো চালে আপোনালোকে লক্ষ্য কৰি ধৰিব পাৰিব দি ডগ ৰেন ডেজ দি থিফ ইয়াত কুকুৰটো চোৰটোৰ ফালে যোৱা বুজাইছে গতিকে ইয়াত কি হ'ব দি ডগ ৰেন এট দি থিভ চোৰটো যোৱাৰ ফালে চোৰটো যোৱাৰ দিশত কুকুৰটো দৌৰিছিল নিশ্চয় বুজিব পাৰিছে আপোনালোকে যদি কিবা শোকোজা থাকে আপোনালোকে কমেণ্টত জনাব ইয়াৰ পাছত আমি অন ব্যৱহাৰৰ বিষয়ে জনোৱা হওকচোন নিৰ্দিষ্ট দিন ওপৰত আদি বুজাবলৈ অন ব্যৱহাৰ কৰা হয় তলৰ উদাহৰণটোলৈ লক্ষ্য কৰক দি মিটিং উইল বি হেল্ড ডেজ মণ্ডে ইয়াত মিটিংখন অনুষ্ঠিত কৰাৰ কথা কৈছে আৰু সোমবাৰটো নিৰ্দিষ্ট কৰি দিয়া হৈছে গতিকে ইয়াত আমি অন ব্যৱহাৰ কৰিব পাৰোঁ দি মিটিং উইল বি হেল্ড অন মনডে সোমবাৰে মিটিংখন অনুষ্ঠিত কৰা হ'ব আপোনালোকে নিশ্চয় বুজি পাইছে ইয়াৰ পাছৰ উদাহৰণটোলৈ আহক দি পেন ইজ ডেজ দি টেবুল কলমটো ক'ৰবাত টেবুলখনত থকাৰ কথা কৈছে টেবুলখনত থকাৰ কথা কোৱাৰ লগে লগে আমি বুজিব পাৰোঁ যে টেবুলখনৰ নিশ্চয় ওপৰতে থাকিব লাগিব গতিকে আমি লিখিব পাৰোঁ যে দি পেন ইজ অন দি টেবুল দি পেন ইজ অন দি টেবুল কনচেপ্ট ক্লিয়াৰ হৈছেনে এই এই সৰু সৰু কথাকেইটা মনত ৰাখিলে আপোনালোকে পৰীক্ষাত কেতিয়াও বিপদত নপৰে খুব সহজতেই আপোনালোকে উত্তৰটো লিখিব পাৰিব সেয়েহে ভালদৰে মনোযোগ দিব ইয়াৰ পাছত আমি ইয়াৰ পাছত আমি ইনৰ ব্যৱহাৰৰ বিষয়ে জানো আহকচোন মাহ বছৰ ঋতু অৱস্থা ডাঙৰ চহৰ ৰাজ্য দেশ কৰ্মসংস্থান কৰ্মস্থান আদিৰ ক্ষেত্ৰত ইন বহে প্ৰথম উদাহৰণটোলৈ লক্ষ্য কৰিব স্ন' ফলছ ডেজ জানুৱাৰী ইয়াত বৰফ পৰাৰ কথা কৈছে আৰু জানুৱাৰী মাহটো নিৰ্দিষ্টকৈ দিয়া হৈছে গতিকে আমি ইন দিব পাৰোঁ স্ন' ফলচ ইন জানুৱাৰী জানুৱাৰী মাহত বৰফ পৰে ইয়াৰ পাছৰ উদাহৰণটোলৈ আহক চি ৱাজ বৰ্ণ ডেছ নাইণ্টিন নাইণ্টি ফাইভ ইয়াত এটা নিৰ্দিষ্ট চন বা বছৰৰ কথা উল্লেখ কৰি দিছে গতিকে ইয়াত আমি লিখিব পাৰোঁ ইন চি ৱাজ বৰ্ণ ইন নাইণ্টিন নাইণ্টি ফাইভ নিশ্চয় বুজিব পাৰিছে আপোনালোকে বুজাত কোনো শোকোজা লগা নিশ্চয় নাই ইয়াৰ পাছত ঋতুৰ ক্ষেত্ৰত আমি চাওঁ আহকচোন আই ৱেণ্ট টু ডেলহি ডেছ লাষ্ট ছামাৰ ভেকেশ্যন ইয়াত ছামাৰ ভেকেশ্যন ঋতুৰ কথা নিৰ্দিষ্টকৈ উল্লেখ আছে গতিকে আমি ইয়াত কি লিখিব পাৰোঁ আই ৱেণ্ট টু ডেলহি ইন লাষ্ট ছামাৰ ভেকেচন ইয়াৰ পাছত অৱস্থাৰ ক্ষেত্ৰত চি ইজ ডেছ গুড হেল্থ চি ইজ ডেছ গুড হেল্থ ইয়াত আমি লিখিম চি ইজ ইন গুড হেল্থ ইয়াৰ পাছত ডাঙৰ চহৰ ৰাজ্য দেশ আদিৰ ক্ষেত্ৰত আমি কি বহাব পাৰোঁ ইন ব্যৱহাৰ কৰিব পাৰোঁ গতিকে আমি চাওঁ আহকচোন উদাহৰণটোলৈ হি লিভ ডেছ দেলহি ত্ৰিপুৰা চাইনা দেলহি হৈছে আমাৰ ভাৰতৰ কেপিটেল গতিকে ইয়াত ইন বহিব ত্ৰিপুৰা হৈছে ভাৰতৰ এখন অন্যতম ৰাজ্য গতিকে ইয়াতো ইন বহিব আৰু চাইনা হৈছে এখন পৃথিৱীৰ এখন অন্যতম উন্নত দেশ গতিকে আমি ইয়াতো আমি কি লিখিব পাৰোঁ ইন লিখিব পাৰোঁ হি লিভ্ছ ইন দেলহি হি লিভ ইন ত্ৰিপুৰা হি লিভ ইন চাইনা নিশ্চয় আপোনালোকে বুজিব পাৰিছে কিবা সোখোজা থাকিলে আপোনালোকে কমেণ্টত জনাব ইয়াৰ পাছত কৰ্মস্থানৰ ক্ষেত্ৰতো আমি ইন ব্যৱহাৰ কৰিব পাৰোঁ উদাহৰণটোলৈ লক্ষ্য কৰিব চি ৱৰ্কছ ডেছ এ বেংক তেওঁ ক'ত কাম কৰে বেংকত কাম কৰে গতিকে চি ৱৰ্কছ ইন এ বেংক হ'ব চি ৱৰ্কছ ইন এ বেংক বন্ধুসকল আপোনালোকে নিশ্চয় বুজিব পাৰিছে আপোনালোকক খুব সৰলকৈ সৰল সৰল উদাহৰণ দি বুজাবলৈ চেষ্টা কৰা হৈছে সেয়েহে আপোনালোকে নিশ্চয় বুজিব পাৰিছে বুলি আমি ধৰি লৈছোঁ ইয়াৰ পাছত আপোনালোকৰ নিজৰ নিজক চেক আপ কৰিবৰ কাৰণে আমি কেইটামান প্ৰশ্ন আপোনালোকৰ মাজত এৰি দিব বিচাৰিছোঁ আহকচোন সেই প্ৰশ্নকেইটালৈ যাওঁ সেই প্ৰশ্নকেইটা আপোনালোকে নিজে কৰিব নিজে কৰি চালে আপোনালোকে নিজে গম পাব যে আপুনি কিমান ডেভলপ কৰিছে আহকচোন প্ৰশ্নকেইটা চাওঁ বন্ধুসকল এইকেইটা প্ৰশ্ন আপোনালোকক কৰিবলৈ দিয়া হৈছে ইয়াৰ শুদ্ধ উত্তৰটো আপোনালোকে কমেণ্ট বক্সত জনাব তেন্তে আজিলৈ আমি ভিডিঅ'টো সামৰোঁ আমাৰ ভিডিঅ'বোৰ চাই থাকিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব